ओ भनी रमला मरम बुझि सुआना जदि मरम दियु तुमाक बेया पाबा होबोला ओ भनी रमला मरम बुझि सुआना जदि मरम दियु तुमाक बेया पाबा होबोला ए मासुर भाग पाऊ सिकल पासली भाग पाऊ पतल ए राती होले बर फल पाऊ रंगा पानीर बोतल Romola. Ahi ese. Romola. Ahi le bukopi ute. Tuponi hori le tair mitamate. Mitamate. Ahora, ¿cómo se llama? Tuponi hori le. Tuponi hori le tair. Tuponi hori le tair. Tuponi hori le tair mitamate. Mitamate. Kola borham thurir kola kola tile uthor utte uthor ko kisa kola borham uthor kumal borham thurir tu pani horile tair mitha mate tu pani horile tair mitha mate तू पनी होरी ले ताईर मीठा माते साई थकी ले बाहे सुनो बोलाई तूरे नू ओय मुखानी तूरे नू ओय मुखानी साई इधर बा जाम ओ भनी रमला मरम बुझि सुआना जदि मरम दिउ तुमाक बेया पाबा होबोला पैसा Tasa ring ring nang. Aji din tu temptation studio ta so Anupam dar aru khub dhuniya koi gaan keta manor aji recording hoi ase molokot Somoda ase ebar Romolar kotha ahu aru Somoda e khub dhuniya koi likhise aru phul korise aru gaise unise Somoda ki kobo bo dhuniya giti ti koilu Romola boli giti hol okoman jomoni aru dhemelia aru amar khub dhemelia type or bihu dhemelia boli nai te neki agote asile etia nai বিহু এ হয় কিন্তু মিউজিক টু হক বা আমাৰ গানৰ লাইনআপ টু হক কমান মডার্ন কৰিছো হয় ভেমিলে গীত খুব সুন্দৰ গীত মই নিজে গাইছো নিজে লিখিছো মিউজিক কৰিছো আৰু মোৰ লগত গাইছে পাপ্পু মোৰ ভাইটি তেওঁ গাইছে খুব সুন্দৰ গীত আজি দিনটো তাৰ মানে ভাগৰু আছে এটা মান গান ৰেকৰ্ডিং কৰিলো এটো মোৰ পাঁচ নম্বৰ পাঁচটা বহি গৈছে গুৱা গাই গাই আজি ৰাতিপুৱা দহটাৰ পৰা এতিয়া নটাৰ পৰা এতিয়া লৈকে নষ্ট আছো নটা লৈকে আৰু আছে ৰাতি আকৌ কাম আছে কেইটা বাজে নাজানো তথাপিতো বিলুপৰ লগত ধন্যবাদ দিছো তেওঁ আহি আজি আমাৰ মাজত দিনটো ভৰে একচুৱেলি ৰিয়েলি ৰাতিপুৱা সি মোৰ লগত দহটাতে সোমাইছে তুমি সি মোৰ লগত দহটাতে আছে দহটাৰ পৰা আল্টিমেটলি এতিয়ালৈকে আছে আৰু কিমান ৰাতি থাকে নাজানো যি নহয় আমি কষ্ট কৰোঁ বহুতখিনি আপোনালোকৰ মৰম চেনেহ পাম বুলি খুব ধুনীয়া ধুনীয়া বস্তু দিবলৈ চেষ্টা কৰি আছো দেই নাজানো কিমানখিনি কি পাইছো বা কি পাব পাইছে আপোনালোকে তে আশা করছো গীতটি ভাল পাব রমলা গীতটি শুনে আছো ভিডিওর প্ল্যানিং চলি আছে ইয়েস ভিডিও আমার রিসেন্টলি শুটিং হবো আপনার ধর আজি চাই দিন পাঁচ দিন ফাইভ ডে পিছত আমার শুটিং আছে আর ভিডিও কনসেপ্ট আকো বেলেগ এখন মানে দল বিলাক আহে বিহু দল নাচনি থাকে নহয় তেওঁলোকে বিহু নাচি গৈ থাকোতে ওলাই আহোতে মানে বাসখন বেয়া হৈ যায় আচ্ছা এ বেয়া হোৱাৰ ওপৰত আৰম্ভণি হয় তাৰ পৰাই গানটো মানে তাৰ পিছত কিনে আপোনাক চালে গম পাব চালে গম পাব আৰু এবাৰ এই ৰমালা গীতটো সমৰদাৰ লগতে পাপুয়েও গাইছে পাপু আছে মোৰ লগত মই কথা পাতিবলৈ চেষ্টা কৰিম এইফালে কেনেকুৱা ভালেই ভাল লাগিছে গানটো গাই লিৰিক্স গোটেই সমৰদাৰে হয় বহুত ধুনীয়া লিখিছে গানটো আৰু বৰ্তমান বিহু লগত খাপ খোৱা তাৰমানে গানটো মিউজিকো বহুত ধুনীয়া কৰিছে তো ভাল লাগিছে গানটো গাই আৰু নীলপল আকৌ বহুত বহুত ধন্যবাদ যাচিছোঁ তেওঁ আজি আমাৰ ওচৰত আহিছে বহুত ধন্যবাদ আৰু মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আগন্তুক যিহেতু ৰঙালী বিহু আহি আছে আৰু ৰঙালী বিহুৰ মঞ্চত যিহেতু আপোনালোকে বিচাৰিব গতিকে সেই হিচাপে যোগাযোগ কৰিব বুলি মই আশা থাকিল সমৰ্থন আছে নিশ্চয় আমাক এবাৰ ৰঙালী বিহুত মঞ্চত যোগাযোগ কৰিব কাৰণ আমি বহুতখিনি প্লেনিং লৈ আহিছিলোঁ আৰু মোৰতো জানে সকলোৱে জানে মই চব ধৰণৰ গীতেই গাওঁ যেনেকে বঙাইগাঁৱৰ ফালৰ পৰা হ'লে ৰাজবংশী গীত বা মোৰ বিহু হওক মডাৰ্ণ হওক যিমানখিনি গান ৰাইজে লৈছো আঁকোৱালি লৈছো সকলো মৰম চেনেহ দিছে যিমানখিনি পাৰো সহযোগ কৰিম আৰু মঞ্চত আমি এইবাৰ নাচিম নিশ্চয় আমাৰ ফুল মন্ত্ৰটো হ'ল আমি বিহুত এইবাৰ নাচিম নিশ্চয় আৰু ৰমলা গীতটোত অভিনয় কৰিবলৈ গৈ আছে আমাৰ মৰমৰ দীপ গগৈ আছে আমাৰ মাজত হয় নমস্কাৰ মই দীপজ্যোতি গগৈ
Somor Kaishop, teket mor dada sorup hoy, aru papu deposit himor bondhu hoy. Bortoman ami teketor mane moy teketor ei gantut moy obhinoy koribo goi asu. Aru gantu bahut bahut bhal hoy, bahut hundor hoy. Aru iman dhuniya koi likhise je apnaloke sage moy mane biswas apnaloke huni bhal pabo. Aru video to khub oti hunkale apnar mane video shooting kora hobo aru apnalokor majot ei dia hobo bihur agoti so apnaloke mane adori jate loy aru dui number ta apnaloke jodi kiba bhul bhanti thake so comment box ot comment koribo kene dore ki hoise aru moi aru eta kotha kobo bisaru apnalokok janabo bisaru somordar eta bahut mane bhal git romantic asil ami kori ahilo mone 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 aru papu depositor asil lahe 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 mone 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 lahe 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 hoy mane belek dhoror belek right moi kori ahilo bahut dhuniya git aru hunkale release mane hobo gantu hubamukti pabo aru apnalokor majole uliye dia hobo aru gantu jodi kiba thake আপোনালোকে কমেন্ট কৰি জনাব যে কিবা যদি ভুল থাকে আমি যাতে আগলৈ আগুৱাই যাও আগবাঢ়ি যাও সেই ভুল ভ্ৰান্তিখিনি শুধৰে নিশ্চয় আৰু মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল খুব ভাল ভিডিও আহি আছে Oh, bhani Romola, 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 moram buji suhana, suhana, suhana. Oh, bhani Romola, moram buji suhana, jodi moram diu tumak beya paba hobo.